অসমৰ এক প্ৰাচীন লোককলা পুতলা নাচ। কাঠৰ টুকুৰা, কাগজ, কাপোৰ আদিৰে সাজি উলিওৱা নিৰ্জীৱ পুতলা নচুৱাই হহুৱাই পৰিয়ালক হহুৱাইছিল বহু শিল্পী কলা কৌশলীয়ে। পুতলা নাচৰ যোগেদি লোকজীৱনৰ মাজত প্ৰচলিত আখ্যান, ধৰ্মীয় কাহিনী পৰিৱেশনৰ লগতে পাছলৈ পুতলা থিয়েটাৰৰ যোগেদি সামাজিক বিষয়ো উপস্থাপন কৰিছিল। এক অৰ্থত বৰ্তমানৰ ভ্ৰাম্যমান থিয়েটাৰৰ বাটকটীয়া আছিল পুতলা থিয়েটাৰসমূহ। সম্প্ৰতি পৰিৱৰ্তনৰ ধামখুমীয়াত বিলুপ্তিৰ দিশে আগবঢ়া পুতলা নাচৰ চৰ্চা অব্যাহত ৰাখিছে দৈয়াঙৰ প্ৰথমজন শিল্পী পেঞ্চনাৰ যদু বৰুৱাই। পুতলা নাচৰ খ্যাতনামা শিল্পী শৰৎ শইকীয়াৰ মৃত্যুৰ পাছত দৈয়াং অঞ্চলত যদু বৰুৱাই এই প্ৰাচীন লোককলা সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে অশেষ চেষ্টা কৰি আহিছে। পহিলা ভাদৰ দিনা শিল্পী যদু বৰুৱাই নিজৰ শিল্পী কুটিৰত বহুদিনৰ বিৰতিৰ অন্তত প্ৰদৰ্শন কৰিলে পুতলা নাচ ভাওনা। এই পুতলা নাচ প্ৰত্যক্ষ কৰি অভিভূত হ'ল নৱপ্ৰজন্মৰ লগতে আন বহুজন। মই পুতলা নাচৰ শিল্পী হিচাপে ৰাইজৰ ওচৰত প্ৰতিমানী হ'লোঁ। এতিয়া ক্ৰমান্বয়ে এই পুতলা নাচবিলাক অৱলুপ্তিমুখী হৈছে। অথচ মই জীয়াই ৰখাৰ ব্যৱস্থাবোৰ এনেকেই ৰাখিছোঁ। আগলৈ আশা কৰিছোঁ এইবিলাক যাতে সংস্কৃতি পৰম্পৰা ৰক্ষা হৈ থাকক, জীয়াই থাকক, এইবিলাককে আশা কৰিছোঁ। আপুনি চৰকাৰী ফালৰ পৰা কিবা মই চৰকাৰ ফালৰ পৰা পুতলা নাচ কৰাৰ লগতে শিল্পী পেঞ্চন পাইছোঁ। আপুনি এইবোৰ বস্তু মানে জীয়াই ৰাখিছে আজিও? এয়া এতিয়া যিবিলাক আৰু দেখি চাওক এই মতে মতে ৰাখিছোঁ আৰু সময় আৰু কোনোবা প্ৰদৰ্শনীতেই কৰোঁ। আৰু বিশেষকৈ আৰু এতিয়া আৰু পুতলা নাচ আগৰ ৰকম মানে পেণ্ডেল কৰি ঘূৰি ফুৰা সময়। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।